সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। আন এটা ভিডিঅ'লৈ আজি আকৌ আহিছোঁ মই। আশা কৰিছোঁ সকলো ভালে আছে, সুস্থ হৈ থাকক, ভালে থাকক, সেইটোৱে মই আশা কৰোঁ। আৰু কেনেকুৱা সকলোৰে, ভালে আছে? দিৱালী কেনেকুৱা গৈছে? আশা কৰিছোঁ সকলোৰে দিৱালী ভালেই গৈ আছে। আৰু মোৰ সকলো পৰিয়ালৰ সদস্যলৈ মই দীপাৱলীৰ একদম অশেষ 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 শুভকামনা জনাইছোঁ, যাতে সকলোৱে ভালে থাকে, সকলোৰে গা মন ভালে থাকে, সকলোৱে ধুনীয়াকৈ এই উৎসৱ পোহৰৰ উৎসৱ উদযাপন কৰিব পাৰে, তাৰে শুভেচ্ছা। আপোনালোকে অকণমান ধুনীয়াকৈ ছেফ হৈ থাকিব, ভাল লাগে তেতিয়া ফটকা ফুটাই, সেই ফটকাখিনিৰ পৰা যাতে আপোনালোকৰ একো অপকাৰ নহয়, মানে উফৰি আহি পেলাই বা জুই আহি পেলাই যাতে গাত চাত নপৰে, তেনেকুৱা ধৰণৰ অকণমান সাৱধানতা ল'ব। আৰু মই এইকেইদিনটো দেখাইছোঁৱেই, এইকেইদিন আজি এইবাৰ দেখাই আছোঁ, তাৰপিছতে সদায় ৰাতি এইকেইদিন দেৰি দেৰি ভিডিঅ'জ এডিটিং কিবা কিবি, তাৰপিছতে ইনভিটেশ্যন থাকে, ডিনাৰ ইনভিটেশ্যন বা আমি নিজে ফুৰিবও যাওঁ, কিবা কিবি হৈ আছে আৰু এইকেইদিন খেলি মেলি গোটেই। আৰু আজি এতিয়া মই ঘৰতে আছোঁ ৰাতিপুৱা, আজিও দিৱালীৰ কাম আছে অলপমান কৰিম, সেইখিনিতো থাকিবই আৰু, কিবা কিবি কৰি থাকিবই লাগিব। ৰাতিলৈ গধূলিলৈ আকৌ আছে নহয় এইবোৰ চাকি ধূপ জ্বলাব লাগিব নহয়, আৰু ৰংগোলী চংগোলী বনাইছোঁ। মোৰ ৰংগোলীটো কেনেকুৱা লাগিছে গোটেই আপোনালোকে দেখাইছিলোঁ যে মই ৰংগোলীটো কালি বনাইছিলোঁ, আচলতে যোৱাকালি বনাইছিলোঁ, মানে কালি পূজাৰ এতিয়া মই বনাইছিলোঁ। আপোনালোকে কেনেকুৱা পাইছে মোক জনাব। মই একদম সৰুকৈ বনাইছোঁ, একদম সৰুকৈ, একদম চিম্পলকৈ বনাইছোঁ, মোৰ সময়ো নাই, মোৰ আলহী আহে, মোৰ দিগদাৰ হৈ গৈছে, এইকেইদিন দৌৰাদৌৰি হৈছে, যে সেইটো কাৰণে কৰিলোঁ। আৰু আজি এতিয়া ভাত বনাবলৈ লৈছোঁ, এতিয়া 12 বজিব হৈছে, কাৰণ কালি পূজাৰ দিনাহে যোৱাকালি কৌশিকহঁতৰ বন্ধ আছিলে অফিচ। আজিতো সেয়া চাহ আহি গ'ল, আমাৰ টিভিটো এনি টাইম বাজি থাকে, আপোনালোকে একদম ইগনোৰ কৰিব দেই, আমাৰ টিভিটো এনি টাইম বাজিয়ে থাকে আৰু নাচায়, কিন্তু আহিছে, কিন্তু এই আহি পেলাই এই লেতেৰা পেতেৰা হাতেৰে ভাত চুব একদম দিছোঁ হাত ধুবলৈ, ই অলপমান মানে এনেকুৱা সৰু ল'ৰা ছোৱালীৰ নিচিনা কাম কৰে, সেয়া গৈছে সেইকাৰণে হাত ধুবলৈ কাৰণে। এইবিলাক কি কৰিব, আহি পেলাই বাহিৰৰ পৰা আহি ধুনীয়া হাত মুখ ধুব লাগে আকৌ ন, ধুৱে কিন্তু মানে পাহৰি যায়, বহিছিলেই, তাৰপিছত আকৌ এতিয়া দমচম দি পঠিয়াইছোঁ। এইয়া তালিকে বনালোঁ মই আৰু এইটো এনেকুৱা হ'ল, মাছে আলু বেলেগে দিলে, বাকী আৰু ভাত আৰু সেনেকৈয়ে কৰিবলৈ ধৰিলোঁ, সেইটোৱে আৰু। সেইকাৰণে নবনালোঁ আৰু, মাছ মাছকেতো দুবাৰ তিনিবাৰ কি বনাম, যদি মোৰ বেলেগ কিবা মাংস চাংস বনাবলগীয়া থাকিলে হয় তেতিয়া ঠিকে আছিলে, ভাবিলোঁ সেনেকৈয়ে কৰি লওঁ আৰু, সেইটোৱে খাই দিওঁ আৰু, আকৌনো কিয় ন, এটা বস্তুকে দুবাৰ দুবাৰ বনাব লাগে, মাছকে দুবাৰকৈ বনাবলৈ মন নগ'লোঁ আৰু। এইখিনি মাছ দেখি ভাল লাগিছে, কিবা শাক দি পেলাই বনাইছে আৰু কচু আৰু এনেকৈ ঔটেঙা এনেকৈ দি পেলাই মানে শাকৰ লগত মিক্স কৰি ভাল লাগিব, টেষ্টটো খাই ভাল লাগিব চাগে, চাওঁচোন কেনেকুৱা লাগিছে। বাকী আৰু এতিয়া লাঞ্চ কৰি লৈ পেলাই কেইটামান কাম আছে, মই এই কামত ধৰিছোঁ, এই দুপৰীয়া অকণমান ৰেষ্ট লৈ পেলাই এডিটিঙৰ কাম আছিলে, কাম কৰিলোঁ, কৰি পেলাই এতিয়া এয়া এইখিনি যোগাৰ, গধূলি হ'ল ন, চাকি জ্বলাবলৈ হ'ল, এতিয়াতো 5টা বজাই নাই, কিন্তু আৰু কি আৰু সেয়া গধূলি হ'বলৈ ধৰা নাই জানো, ইমান সোনকালে সোনকালে একদম আন্ধাৰ হৈ যায় গোটেইখন, এইখিনি কৰি লৈছোঁ যোগাৰ। তাৰপিছত ছাৰক আমাৰ কাম এটা লগাইছোঁ, এই ছাৰৰ কামটো চাওক, এইটো এইটো এই কামটো এইবিলাক মানে চাকিত দিব লাগে যে তাক সেই ভাঙিবলৈ লগাইছোঁ, কালিও এইটো কাম কৰিছে, আজিও এইটো কাম কৰিছে, বিৰাট বিৰাট ফূৰ্তি পাইছে সেইটো কাম কৰি, সেইকাৰণে তাকে কৰি আছোঁ, মই এইখিনি কৰি লৈছোঁ ফটাফট, নহ'লে মোৰ ওপৰত দেৰি হৈ যাব নহয় সেইফালে, সেইটো কাৰণে কৰি লৈছোঁ দেই। এই আমি একদম পুৰা ৰেডি হৈছো, যাওঁ এয়া ছাৰ কত নিব আজি মোক, এইটো ঘূৰিম আৰু বাহিৰত ডিনাৰ কৰিম, আৰু মোৰ লগৰটো ঘৰত যাওঁ প্ৰথমতে, তাত অলপ প্লেনটো বনোৱা হৈছে, তাত আজি আজি ডিনাৰ গিফ্ট কৰিছে, পূজা বুলি আৰু ভাল লাগিব, এনেনো কোনো টাইমে নাই, আমি খাবলৈ আহিছোঁ
আৰু নাই হলো আমি কুমা কৈছিল যে ঘৰত ডিসিশন লম আমি ছৰ্ট আহিলো অহমান বাকি ইহতি আহিছে ইয়া সুমি আহিছে নিসি ইয়া আহিছে হ্যাপি দিৱালী এণ্ড কালী পূজা সকলোকে আমি আমাৰ ফালৰ পৰা শুভেচ্ছা দিলো এটা ফটো উঠিলে আছে জেন্স পাৰ্টি বাকি আমি আহিলো আৰু বহুত দিনৰ মৰ না আমাৰ বহুত দিনৰ মৰ না হে এদিনাখন লাষ্ট আমি এদিনাখন গৈছিলো যে এদিনাখনে লাষ্ট দিছিলো लगालगी बहुत आम घूरबले फुरब अहना है आज बहुत मन आई खाने निचि एकदम मास्क सास्क लगे बिहार सेफ्टी मैं तक भले बार सेफ हो बाकी सर दो सर फटो उठब कैसे दोजन एकदम अर्डर दी लगे जो अर्डर कारण व्यस्त हो गए अर्डर लबले अर्डर तो लबले अर्डर तो दिल दें आम जे ललो डिनर अर्डर करल चिकेन क्या कभी लैसो तक आम एज पार्टनार कबाद गई वाशरूम गई है सके तो पार्टनार आई पाए मैं रही आस बाकी खाई चाँसन के लगे दें नतुन बस्तु टेस्ट कर খালো বলু এটা আহিছো আ বহুত খালো বহুত টেস্টি বহুত টেস্টি আগতে আহিছো এটা আমি খাই ঘরে যাও সিধা সিধা না ঘরে যাও আমি ফুরি বলে যাম এটা আমি অল টুকুলা এটা আহিছো প্যাকিং আমার খানা বেশি হগল মানে মজানো নিছি আজি কেনবা লাগিলা খাই মজা বহুত ধুনিয়া বহুত টেস্ট মানে আমি জিমান খাইছো না আজিলেকে বহুত টেস্টি এখিনি মানে ভাল লাগিছে পেসা বস্তু পুরা গয়ে আছো এটা অকমান ফ্রিম রাস্তা রাস্তা ফুরু অলপমান কিবা কিবি কি আছে চাও घर जाके गुड मर्निंग के भले आज मैं आज नसे कल भिडिओ तो मैं शेष नको एने दिल तक पे देरी हल आम डिनार कर गई देखाई तिनार करमार हल समय आम साढ़े एगार मान बजिले तमें तरपा ऊल् तक घूर गलो अलग पूजा चालू कल पूजा धुनिया धुनिया मंडप तेरा चालू चाय पे पे घर दौर खुलिल क्या कभी कर कम धाम थके कपड़ थके क्या कभी थके मोर एक गाल कपड़ मैं दम को देखा धुई धुई आनी चपा थ कैसो ना एसोपा धुई मैं इतना सपुर धुबले मजा पाँ मजा से मेसिन दूँ धुई हो जाए तक लास्ट आको एसोपा जप लगे जपा तो जो मस्त कमर कमर दें एकदम कमर एकदम और एसोपा इतना लै पे बहुत लगे गोटे एकदम बेड कवर पिलो कवर ये गोटे भर्ती के थे तक एसोपा इतना मैं सफा कर जप लगे बहुत कम आसा पंदर एट पंदर से तो मैं इतना भात बनब लगे भात अलग आज शनिवार मैं इन दौरा दौरी करा ना आज शनिवार मोर इन दौरा दौरी हुआ ना बाकी मैं इक कम लगे बहि आसो तक बाकी देखा सोपा लगे बहि एम्ब्रयडरी करम करते कपड़ धुई आसो मेसिन इतना कपड़ भरी आस आको एसोपा मान दी तक आको भात कारण भात जोार करूँ आज नोकाले बार बजा आ ना তপসতে বজাৰ কৰিবলৈ গৈছে মই হেগানে মই দৰাদৰি কৰা নাই আৰু জিলা হেলা হে ধুনিয়াকে কৰি আছো স্যার আহিলে আহি বেলা তাৰ কাণ্ড শুনো এ সাখ খাব বিচাৰিছে সাখ খাই অ ভাত তো দেৰি আছে জিলা সাতো খাইম ভাত বুলে দেৰি আছে বুলে ইফালে ভাত সব ৰেডি মোৰ আৰু ভাত বুলে দেৰি আছে ই খাম দে এইটো ইফালে মোৰ ভিডিও চাই আছে কালি ভিডিও দিয়া ভিডিওটো চাই আছে হে সময় নাই তেৰ সবলে কাৰণে এতিয়া হে চাইছে হে व्यस्त चाह खा बोले मैं चाह कर आज शनिवार शनिवार कारण क्या देर बजि से इतना चाह खाने पैसा देखा ना मैं कम धाम कर कपड़ों कारण कपड़ जपि आसोज एक पंद्रह मान हो भातर कम पे देर बजि से और तैयार चाह खा बोले मो मना दी मोह खामे कप मो भले पाँ चाह खाने और आम लाल चाह नाम अक लाल चाह खाऊँ बी तो ना न गाखी चाहे खाँ आम जीत खाँ उलिया लैस चाह खाने खोला एला देवबार सोमवार कर मैं जानू ना खोला एला टानी दिले सिगि जब ये एने बहुत कष्ट कर होलसेल
তাৰ তার বস্তুটো মানে বলে ভালকে থাককছন অকমান দুদিন মান থাকক এখি 4 বছৰিয়া লাগ 4 বছৰ হৰ দে মই বা বৰ্থডে পাতিব পাৰিলো হয় কাৰণ 4 বছৰ হল তাৰ মানে আনু ভালকে ধুনীয়াকে থৈ দিওঁ যে মই আকো ধুনীয়াকে একদম জাপি কুছি একদম পুৰা একদম জায়গা ধুনীয়াকে থৈ দিওঁ হে এখিনিয়া চলি আছে নতুনকে কিনা নাই ইমান আৰু আজিকালি বস্তুৰ দাম লাইটৰ দাম ইমান কোনো প্ৰয়োজনো নাই তেনেকৈ কিনি থকাৰ তে এবাৰতে হৈ যায় সেই তেনেকৈ কিনি থৈছোঁ এতিয়া মই ভাত দিম বুলি কৈ আছোঁ চাহ খাই ললে এতিয়া কি কৰিছ জলকীয়া আৰু এ আইতিয়া ভাত খাবলৈ লৈছো ভাত বহুতৰে হলে আহটা বজে দেই ৰখুতৰ ৰখুতা 10 মিনিট দে 10 মিনিট নহয় এতিয়া আহিলা মই ধৰিব নহয় জুজবস্তি মছন নহব এতিয়া ভাত দিম না নে খাই ৰৈ থাকিব বডি দেই কৰবে লে কামু থাকে নহয় মোৰ নহব মানে মই ফালে ৰাতিপুৱা হে কিবা 5টা 7টা বজাত কৈছো টোপনি হৈছে মই নাই এতিয়া ভাত খাই অকণমান বাগৰিম মইতো নুখু টোপনি নাযাওঁ দিন কিন্তু অকণমান মই নিয়াজি বাগৰিম মই টোপনি দাওঁ ইমান চাহ খাবলৈ বহিছো দেই গধূলি এতিয়া হল আৰু বেছি সময় হোৱা নাই ই পটককে যাব লগা হল তার জলদি যাব লাগে কারণে আসলে চাখিনি খুব লাগে আছে এই সাহর লগত খাইছু এইয়া এইয়া রুটি রুটি বনালু বাটার উপর ইয়াত সস আছে তারপর এয়া সা ইভিনিং ব্রেকফাস্ট করি মতিয়া এই টি সাহর লগত খাই পেলাই নেকে ভাল লাগে কারণে মই দিছু সব খাই দিম মই সব মই খাই এখন মোর বঢ়িয়া লাগিছে এইটো চচ মই বনাইছিলোঁ সেইটো কাৰণে কেনেকুৱা লাগিছে চচটো মই ঘৰত বনোৱা এইটো চবৰ লগতে দিব পাৰি পিজ্জা চচ আচলতে পিজ্জা চিজ্জা চবতে দিব পাৰি মই চবতে খাওঁ মই চবতে দি দিওঁ এইটো পিজ্জা চচ হয় আচলতে বনাইছিলোঁ মই ঘৰতে অলপ দিন আগতে তো বনাই বনাই যি টি বস্তুৰ লগতে খাই দিওঁ চাওমিন টাওমিন বনালেও খাওঁ চবৰ লগতে খাওঁ আৰু ভাল লাগে আৰু তাহলে আজিৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰি দিছোঁ আপোনালোকে মোক জনাব ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে যদি ক'ৰবাত অকণমান হ'লেও ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব এটা আৰু কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব কেনেকুৱা পাইছে নতুনসকলে যিসকলে চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল বাটনটো দবাই দিব তেতিয়া নতুন ভিডিঅ'ছৰ নটিফিকেশ্যনখিনি পাই থাকিব আজিলৈ আহিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ আকৌ আহিম মই খুব সোনকালে তেতিয়ালৈকে আহিছোঁ ধন্যবাদ